আপনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জানালো। আচলতে মই ডিজে এতিয়া শুই শুই মই সকলোতকৈ ভাল পোৱা কাম কৰিছে শুব পালে মোক আৰু একো নালাগে, হাত পানী মোক একো নালাগে, মই কেৱল শুয়ে থাকিব খোজোঁ। পাৰিলে মই 24 ঘণ্টা শুমে, বাকীখিনি টাইম অকণমান ফোনটো চাম, বাকী একো নালাগে। তো ভাবিলো মই আজি মোৰ ভিডিঅ'টো আৰম্ভণি কৰোঁ, তো সেয়েহে মোৰ ভিডিঅ'টো আগলৈ চাই থাকক, মই কি কি কৰোঁ। অ' গড, আজি কিমান ৰ'দ দিছি, অ' মাই গড, সূৰ্য দেৱতা একদম মোৰ মূৰৰ ওপৰত। আচলতে ইমান ৰ'দ দিছে, মই অকণমান টাইম ইয়াতে ওলাই আহি থাকিব পৰা নাই, কিন্তু এই ৰ'দখনত বলকচোন আপোনালোকক মই কাৰোবাক দেখাই দিওঁ। এটা আছে আমাৰ কাম কৰা মানুহ এই ৰ'দখনত গৰমত কেনেকৈ কাম কৰি আছে, দেখিছেনে আপোনালোকে বাৰু? ও মাই গড, মই পৰিশ্ৰম কৰা নাই, বেচৰা দেই ৰ'দত কাম কৰি আছে, কেনেকুৱা লাগিছে এই ৰ'দত কাম কৰি? আজি বহুত ৰ'দ, বহুত বহুত ইহঁতে কাম কৰি আছে এই ৰ'দত, ৰ'দত কাম। আমি ইয়াতে ঘৰত এতিয়া তলত মস্তি মাৰি ইহঁতে কাম কৰিব গৰমত, ইমান ৰ'দ দিছে, মানুহৰ লাইফ কেনেকুৱা, এই ৰ'দখনে কাম কৰি খাব লগাইছে, কিছুমানে বা ঘৰত বহি বহিয়ে খাব। তো মোৰ ভিডিঅ'টো আগলৈ চাই থাকক। গুড ইভিনিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ এতিয়া? আগৰ আপোনালোকে সকলোৱে ভালেই আছে আৰু কি কৰি আছে মোক জনাব। আজি অকণমান আচলতে মই ভিডিঅ' কৰি থকা দেখা পাই মানুহজনে ডিষ্টাৰ্ব কৰিবলৈ লৈছে, তো মানুহজনক দেখা নিদিওঁ বাৰু মই। তো এতিয়া ভাবিছোঁ মই আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিম। তো ৰেচিপিটো কি বনাম জানে? চুজিৰে বনাম, কি বনাওঁ আপোনালোকে চাওকচোন কেনেদৰে বনাওঁ। আৰু যদিহে মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, এণ্ড যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। তো আহক বলক চাওঁ কি বনাওঁ। এতিয়া এখন কেৰাহীত মই 2 কাপ পানী লৈছোঁ, পানীখিনি মই পূৰা উতলিবলৈ দিছোঁ, এই আমাৰ পানীখিনি উতলাব ধৰিছে। এতিয়া দিছোঁ মই ইয়াতে চুজি, মই 2 কাপ চুজি ব্যৱহাৰ কৰিছোঁ, কিন্তু চুজিখিনি কম কমকৈ দি মই পানীখিনি লৰাই দিছোঁ, কিয়নো নহ'লে চুজিখিনি গোট মাৰি ধৰিব, সেয়েহে মই ইয়াতে কম কমকৈ লৈছোঁ, লৈ পূৰা এনেকৈ লাৰি দিছোঁ আৰু জুইটো মই কমাই লৈছোঁ, নহ'লে তলত লাগি ধৰিব। এইখিনি আমি কিছু সময় এনেকৈ লৰাব লাগিব। এতিয়া দিম মই ইয়াতে পিঁয়াজ আৰু জলকীয়া, এইখিনি ভালদৰে এতিয়া মই মিক্স কৰাই দিম। এয়া হৈ গ'ল, এতিয়া মই ইয়াতে দিম এটা বইল আলু, আলুখিনি মই ভালদৰে গুড়ি কৰি লৈছোঁ, লৈ এইখিনি ভালদৰে মিহল কৰি লৈছোঁ, লৈ কিছু সময় ইয়াক এনেকৈ লাৰি আছোঁ। তাৰপিছতে দিছোঁ ইয়াতে নিমখ, আপুনি প্ৰয়োজন অনুসৰি দিব। এয়া আমাৰ এতিয়া হৈ গ'ল, এইখিনি লৈ মই এখন পাত্ৰত নমাই লৈছোঁ, ইয়াক আমি কিছু সময় ঠাণ্ডা হ'ব দিছোঁ। তাৰপিছতে দিছোঁ ইয়াতে পিঠাগুড়ি, মই পিঠাগুড়ি 1 কাপ ব্যৱহাৰ কৰিছোঁ, পিঠাগুড়িখিনি মই ভালদৰে এতিয়া হাতেৰে পিটিকি ল'ম, গোটেইখিনি মিক্স কৰাই ল'ম। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লৈ ল'লোঁ। ইয়াতে দিছোঁ এতিয়া জিৰা গুড়া আৰু ধনিয়া আৰু গৰম মছলা গুড়ি ইয়াতে ব্যৱহাৰ কৰিছোঁ, আপুনি প্ৰয়োজন অনুসৰি আপুনি মছলা ব্যৱহাৰ কৰিব। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম, লৈ প্লেটখনত এনেকৈ বহলাই লৈছোঁ, এনেকৈ বহলাই লোৱাৰ পিছত মই ইয়াক কিছু সময় ফ্ৰিজত ৰাখিম যাতে ভালদৰে মানে সোৱাদটো আহে। এতিয়া মই এইখিনি ফ্ৰিজৰ পৰা উলিয়াই ল'লোঁ, লৈ মই ইয়াকে এনেদৰে কাটিবলৈ লৈছোঁ, আপুনি নিজৰ ইচ্ছামতে শ্বেপ দিব পাৰে, যিহেতু মই নিজে কেমেৰাটো লৈ মানে ভিডিঅ'টো বনাব লগা হৈছে সেয়েহে অকণ মোৰ অসুবিধা হৈছে। এতিয়া মই এনেকৈ ইয়াক এনেকৈ এটা শ্বেপ দি ল'লোঁ। এতিয়া মই এখন গৰম কেৰাহীত কম তেল দি মই এইখিনি ফ্ৰাই কৰিম,
মই কিন্তু অকন অকন দি ফ্রাই কৰিছো নহলে ইখিনি লাগি ধৰিব আৰু ইটো হিটোৱে গাত লাগি ধৰিবৰ কাৰণে মই কমকে ফ্রাই কৰিছো এসা কি ধুনিয়া এটা কালৰ আহি গৈছে এতিয়া আমাৰ লাহে কেছ জি ৰেচিপি হৈ যাব দেখিছেনে কি ধুনিয়া এটা কালৰ হৈছে খাবলে খুবেই টেষ্টি লাগিছে অলপ স্পাইসি হয় যদি হয় আপুনি ভাল না পায় তেতিয়া অলপ স্পাইসি টো এভয়েড কৰিব পাৰে এ আমাৰ হৈ গল এতিয়া হৈ গল ৰেচিপিটো বনাও আপোনালোকে বৰ কেনেকুৱা লাগিছে জনাবচোন যদি হয় গতে এনেকৈ খাই পোৱা নাই তেতিয়া খাই চাব পাৰে খাবলে খুবেই টেষ্টি হয় তো এতিয়া ভাবিছোঁ মই ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিম আৰু যিহেতু গৰম ভিডিঅ' কৰিবলৈ ইচ্ছা নাযায় মন নাযায় তো যদিহে মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ